অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ মাতৃ গুৰুতৰভাৱে অসুস্থ হৈছে আৰু প্ৰেছাৰ ষ্ট্ৰকত আক্ৰান্ত হৈছে লুৰিণজ্যোতিৰ মাতৃ দুলু গগৈ আৰু দুলু গগৈ ইতিমধ্যে ততাতৈয়াকৈ ভৰ্তি কৰোৱা হৈছে ডিব্ৰুগড়ৰ সঞ্জীৱনী হাস্পতালত মাতৃৰ অসুস্থতাৰ বাবে লুৰিণে সোমবাৰৰ সকলো কাৰ্যসূচী প্ৰত্যাহাৰ কৰি ডিব্ৰুগড় অভিমুখে ৰাওনা হৈছে বুলি জানিব পৰা গৈছে এই পৰ্যন্ত সংজ্ঞাহীন অৱস্থাতে আছে লুৰিণজ্যোতিৰ মাতৃ দুলু গগৈ পুনৰ জনাইছো অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈৰ মাতৃ গুৰুতৰভাৱে অসুস্থ লাইপুলিস্থিত নিজ বাসগৃহত আজি পুৱাই গোহালিৰ পৰা গাখীৰ খীৰাবলৈ যাওঁতে তেওঁ প্ৰেছাৰ ষ্ট্ৰকত আক্ৰান্ত হয় আৰু ঠাইতে সংজ্ঞাহীন হৈ পৰে আৰু এই পৰ্যন্ত লুৰিণজ্যোতি গগৈৰ মাতৃ সংজ্ঞাহীন অৱস্থাতে আছে আৰু ততাতৈয়াকৈ তেওঁক ডিব্ৰুগড় সঞ্জীৱনী হাস্পতালত ভৰ্তি কৰোৱা হৈছিল বুলি জানিব পৰা গৈছে আৰু বৰ্তমানো সঞ্জীৱনী হাস্পতালত সংজ্ঞাহীন অৱস্থাতে আছে লুৰিণজ্যোতিৰ মাতৃ দুলু গগৈ আৰু দুলু গগৈক যোৱা কেইদিনমানৰ পৰা দেখা গৈছিল পুত্ৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাতো তেওঁ অংশগ্ৰহণ কৰিছিল আৰু অসম জাতীয় পৰিষদৰ লুৰিণজ্যোতি গগৈৰ মাতৃ গুৰুতৰভাৱে অসুস্থ হোৱা বুলি জানিব পৰা গৈছে প্ৰেছাৰ ষ্ট্ৰকত আক্ৰান্ত হৈছে লুৰিণজ্যোতি গগৈৰ মাতৃ দুলু গগৈ আৰু ততাতৈয়াকৈ তেওঁক ভৰ্তি কৰোৱা হৈছে ডিব্ৰুগড় সঞ্জীৱনী হাস্পতালত আৰু এতিয়ালৈকে তেওঁ সংজ্ঞাহীন অৱস্থাতে আছে এতিয়ালৈকে সংজ্ঞা ঘূৰাই পোৱা নাই মাতৃ দুলু গগৈয়ে আৰু সকলো কাৰ্যসূচী সকলো নিৰ্বাচনী কাৰ্যসূচী বাতিল কৰি তেওঁ মাতৃৰ ওচৰলৈ ঢাপলি মেলিছে লুৰিণজ্যোতি গগৈয়ে যোৱা কেইদিনমানৰ পৰা নিৰ্বাচনী প্ৰাক মুহূৰ্তৰ পৰা এতিয়ালৈকে লুৰিণজ্যোতি ব্যস্ত আছিল বিভিন্ন নিৰ্বাচনী প্ৰচাৰ সভাত আৰু সকলো কাৰ্যসূচী বাতিল কৰি আজি লুৰিণৰ কাষ পাইছেগৈ মাতৃ দুলু গগৈৰ কাষ পাইছেগৈ লুৰিণজ্যোতি গগৈ